হেল্ল' গাইছ, মই আজি আছোঁ গোৱালপাৰা জিলাৰ টুকুৰেশ্বৰী দেৱালয়ত। আৰু আজি দুৰ্গা নৱমী। আজি টুকুৰেশ্বৰী মন্দিৰত হাজাৰ হাজাৰ দৰ্শনাৰ্থীৰ ভিৰ, লোকে লোকাৰণ্য হৈ পৰিছে। আৰু এতিয়া মই মূল মন্দিৰৰ গেটেৰে প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু বহুত ভিৰ, তথাপিও যাবলৈ চেষ্টা কৰিছোঁ। আৰু কণ্ঠশিল্পী ভাৰ্গৱ দাসৰ নাম চলি আছে বুলি গম পাইছোঁ। অভয়াপুৰীৰ পৰা আহিছে তেখেত নামদল লৈ। আপোনালোকে এটি সুন্দৰ নাম উপভোগ কৰিবলৈ পাব আৰু নামটো চাব। Yeah.